তে হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? নিশ্চয়সকলে ভাল। তো গাইছ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নৱজ্যোতি শৰাই ইউটিউব চেনেললৈ। চ' গাইছ, আজি মানে বুঢ়া আৰু ডেকাৰ মাজত এখন ফুটবল খেল প্ৰতিযোগিতা হৈছিল। চ' ফুটবল খেল প্ৰতিযোগিতাত জয়লাভ কৰিছে ডেকা টীমটো। তো বুঢ়া টীমটো হাৰিল। ডেকা টীমে দিছে 5 গ'ল দিছে, তো বুঢ়া টীমে দিছে 0। তো গাইছ, ইয়াৰ মাজত মানে যিমান আমাৰ পইচা তোলা হৈছিল, চ' সেই পইচাখিনিয়ে মানে এটা খানা হ'ব। তো ফলক তেন্তে দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। মই এইমাত্ৰ গা পা ধুই ৰেডি হৈছোঁ, গা পা ধুইৰ পৰা ৰেডি হ'লোঁ আৰু এতিয়া লাইনে গ'ল। তো গাইছ, কাৰেণ্ট গ'ল, এইমাত্ৰ গৈছে। তো আজি ভিডিঅ'টো বহুত ধামাকা হ'ব আৰু কি হ'ম, আৰু তাম বৰষুণ দি আছে এতিয়া। তো গাইছ, তাম বৰষুণ দি আছে মানে কি ক'বা। তো বন্ধুসকল, ছাতি লৈ লৈ এতিয়া ওলালোঁ, তাম বৰষুণ দি আছে, কি ক'বা। বাকী মোক বহুত সোনকালে ফোন কৰিলে, চ' যাব দিছিলে। তো গাইছ, এন্ধাত একোৱে দেখা নাই চাগে আপোনালোকে। তো ভিডিঅ'টো ডাইৰেক্ট তাত দেখুৱামগৈ আপোনালোকক। তো বন্ধুসকল, কাতি বিহু বুলি একো ভিডিঅ' অনা নাছিলোঁ আপোনালোকলৈ, ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ। তো গাইছ, চেণ্ডেলটো খুলি থৈ আহিলোঁ লগৰ আগত, কাৰণ ইয়াত চেণ্ডেল পিন্ধি আহিছিলোঁ মই বৰষুণত। তাৰমান পিছল খাইছিলোঁ, নকৰিলোঁ যে। তো গাইছ, এইফালে বৰ্তমান মুৰ্গী আমাৰ চাফা হৈ আছে, ব্ৰইলাৰ। চ' এই ভাইহঁত ভালকৈ চাফা কৰ, নো মেডাল যদি থাকে তোমাক পিটন দিম একেবাৰে, নহ'লে মাংস নাপাবি নহ'লে মাংস। তো গাইছ, এইফালে আমাৰ চাফা কৰি আছে ব্ৰইলাৰ মানে মুৰ্গী। আৰু বন্ধুসকল, এইফালে হৈ আছে আমাৰ ব্ৰইলাৰ কাটি আছে মানে চিকেন কাটি আছে আমাৰ। তো আজি তামাম লাগিব আৰু, ধামাকা হ'ব আজি ভিডিঅ'টো, একে কৈছোঁ না। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক, তামাম তামাম ধামাকা হ'ব আজি ভিডিঅ'টো। তো গাইছ, এইফালে মাংস কটি আছিলে আপোনালোকক দেখুৱালোৱে, আৰু এইফালে পাকঘৰ আছে ইয়াত, আৰু এইফালে আমাৰ ৰান্ধনি পূৰা কামত লাগি আছে। এইফালে চাই দিব ৰান্ধনি, এইফালে চাই দিব, এইফালে ৰান্ধনি পূৰা লাগি আছে, কষ্ট কৰি আছে পূৰা। আৰু আপোনাক কি বহাব, ভাত বহাম, চাউল দুবাৰ বনাই আৰু পানী আনি লৈছো বৰষুণৰ কাৰণে। হা, প্ৰথম ইয়াত ভাত বহাব, চাউলখিনি ধুব বনাই বোলে, বৰষুণ পৰি আছে যে গাইছ। চ' প্ৰথম ভাতখিনি বনাব, তাৰপিছত আৰু মাংস আৰু দালি হৈ থাকিব বিচৰা। প্ৰথমে ভাতখিনি বনাই ল'ব, তাৰপিছত মেইনখিনি হ'ব। তো চাই থাকক ভিডিঅ'টো। তো আমাৰ এইফালে ছোৱালীসকলে বৰষুণত তিতি তিতি পানী কঢ়িয়াই আছে, তো ধন্যবাদ দিছোঁ। তো গাইছ, মানে দুপৰীয়াৰ পৰা ভাতে খোৱা নাই আৰু আজি তামাম দিম মানে কি ক'বা, বেয়া দিম আজি। চ' গাইছ, হেল্ল'। তো গাইছ, ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক, বহুত বহুত ভাল লাগিব। তো আপোনালোকে প্লিজ প্লিজ চাই থাকিব, আৰু যিসকলে নতুনকৈ চাইছে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। আপোনালোকে শেষলৈ ভিডিঅ'টো চাই থাকক, আৰু ভাল লাগিব। তো বন্ধুসকল, এইফালে আমি লৈ ল'লোঁ পাচিত লাগতিয়াল বস্তুখিনি, মানে মাংস ভাজিত আৰু দালিত লাগতিয়াল বস্তুখিনি, আলু নহৰু জিয়া চিয়া কিবাকিবি সেই মচলা চচলা চব লৈ ল'লোঁ। আৰু এইফালে আমি এতিয়া কামত লাগোঁ ন, ছোৱালী শুবাৰ লগত অলপ। তো এইফালে আমি আলু চালু গুচাইছোঁ মানে, আৰু পিঁয়াজ নহৰু যি যি লাগে প্ৰথমখিনিত মানে ভাজিত দিবৰ কাৰণে। চ' ফাইনেলি আমি বৰ্তমান এতিয়া কাম কৰি আছোঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, আজি মানে বহুত বহুত ধামাকা হ'ব আজি ভিডিঅ'টো, চাই থাকক ভিডিঅ'টো। তো বন্ধুসকল, পাকঘৰৰ পৰা আহোগৈ, পাকঘৰত হৈছে নে নাই চাই আহোগৈ। তো দেখা পাইছোঁ এইফালে দেখা গৈছে দালি, এয়া চাওক গাইছ মানে বন্ধুসকল, এয়া চাওক দালি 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 ফাইনেলি হৈ গৈছে। আৰু ইফালে আমাৰ বৰ্তমান মাংস বনাই আছে, এয়া চাওক মাংস মাংস মানে কি ক'বা, এইটোৱে মেইন, এইটো নহ'লে নচলিবই আৰু খানাত।
So amar chicken hoy ase bortoman aru guys khontek khoma bisore ami khabole pam to apnaloke sai thako video tu mane jamoni aru tamam bhal lagibo to sai thako video tu apnaloke to guys ifile amar finally bhat hoy geche aru bhat bor yat khoru school kota ase angonmani school bandara rakhise so আমা ফাইনালি ভাত চার হৈ গৈছে আৰু আপোনালোকক দেখুৱালো দালি দালি খিনি ফাইনালি হৈ গৈছে আৰু বৰ্তমান হবলৈ বাকী আছে আমাৰ মেইন চিকেন তো চিকেন খিনি হ'ব এতিয়া আৰু অলপ সৰ খোৱা বোৱা হ'ব এতিয়া তো আপোনালোকে চাই থাকক তো গাইজ এফালে দেখিলে আপোনালোকে তো ভাত চার হৈ গৈছে আৰু আৰু অলপ পিছত খোৱা বোৱা হ'ব এতিয়া তো আপোনালোকে চাই থাকক ভিডিঅটো আৰু কি হ'ল লাইনটো নাই গেল তো ৱেইট কৰি থাকক ভিডিঅটো আপোনালোকে আৰু যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু লগতে সাবস্ক্রাইব কৰিব নাপাহৰিব তো যিসকলে চাইছে নতুনকৈ মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব আৰু কাটি বিহু ভিডিঅ' এইটোৱে আছিল কেনেকুৱা লাগিছে কমেন্ট কৰি দিব তো বন্ধুসকলে এইকেইটা ৰখি আছে খাবলৈ কেতিয়া হয় তাকে ভাবি আছে ইহঁতে আৰু ইহঁতক মই সুধিলোঁ দুপৰীয়া ভাত খালি নে তো নাই বুলি কৈছে আৰু ইয়াক সুধিলোঁ ই কৈছে আজি দুপৰীয়া ভাত খোৱা নাই মই গম পাইছোঁ ৰাতি যে খানা হ'ব বল খেলি কৈ চ' ই ভাবিলে এ আজি নাখাওঁ দিয়ক বুলি কৈছে মই সোধোঁতে তো আজি ই তামাম দিব আজি চ' চাই তো গাইজ আৰু অলপ পিছত খোৱা বোৱা হৈ যাব তো গাইজ খোৱা বোৱা হ'ব এতিয়া আৰু এইফালে খাবলৈ পূৰা ৰেডি হৈ আছে ইহঁতে তো এইফালে বেঞ্চ চেঞ্চ উলিয়াই গোটেইসোপা এতিয়া বহি লৈছে আৰু খোৱা বোৱা হ'ব এতিয়া তো চাই থাকক ভিডিঅ'টো শেষলৈ তো গাইজ ফাইনেলি এতিয়া খোৱা বোৱা হ'ব এতিয়া আৰু সকলোৱে বহিছে আৰু চ' চাই থাকক ভিডিঅ'টো আপোনালোকে তো খোৱা বোৱা হ'ব এতিয়া তো বন্ধুসকল আমাৰ এইফালে বৰ্তমান হৈ গৈছে আৰু ৰাইকেইটা খাবলৈ সাজু হৈছে ক'ব নাপায় নে চৰি আৰু গাইজ ইহঁতে খাবলৈ পূৰা ৰেডি হ'ল ইয়াৰ পিছতে আমি খাম তো আপোনালোকে চাই থাকক ভিডিঅ'টো আমি খাওঁতে নকওঁ ফ্ৰেণ্ডছ আমি ছাতি লৈ লৈ খাবলগীয়া হৈছে তো আপোনালোকে ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ তাৰপিছত দেখা পাব আমি ছাতি লৈ খোৱা চাই থাকক আৰু গাইজ এইফালে ফাইনেলি ভাত দিয়া হৈ গ'ল টোটেলি আৰু ইহঁতক মেইনটোৰ কাৰণে অপেক্ষা কৰি আছে আৰু দালি আৰু মাংসৰ কাৰণে অপেক্ষা কৰি আছে গাইজ দালিখিনি নক'ব আৰু দালিখিনি এনেকুৱা পানী হৈ গৈছে তো আমি চাকি খাবলগীয়া হৈছে মানে ওপৰ পানীখিনি পেলাই দিছোঁ তাৰপিছত তলত আছিল ভাল দালিখিনি তো সেইখিনি আমি খাইছোঁ কেনেকুৱা পানী হৈছে দালি নক'বা মানে মানুহ খুৱাব বুলি মানে দালি কমি গ'ল চ' সেইবাবে দালিটো পানীয়া হ'ল আৰু এইফালে গাইজ পূৰা ভাত চাত দি ৰেডি হৈ গ'ল তো চাই থাকক ভিডিঅ'টো বৰ্তমান মাংস আহি গৈছে আৰু এইটো কাৰণে ইহঁতে অপেক্ষা কৰি আছিল এইটো নহ'লে খানা খুৱাই ইয়াৰ কাৰণে অপেক্ষা কৰি আছিল আৰু চাওক দিয়াৰ লগে লগে ইহঁতে তামাম দিছে তো খোৱা খোৱা আৰু গাইজ কাতি বিহুৰ ভিডিঅ' দিয়া নাছিলোঁ চ' ভাবিলোঁ এটা ভিডিঅ'কে বনাই দিওঁ কাতি বিহু সেইটোকে দি দিওঁ লাগিছে ভিডিঅ'টো পিছফালে যাব নোৱাৰিছে আৰু মাংস চাংস ফাইনেলি দিয়া হৈ গৈছে গোটেই সভা আৰু তামাম দিছে আৰু আপোনালোকে দেখিছে আগত চ' আমি অলপ মানে এই চাম ন পিছত আমি খাম তো বেয়া দিম আমি আৰু কিবা হয় নেকি কিহৰ বিষয়ে কাতি বিহু আজি দ্বিতীয় দিন বুলি গাঁৱৰ ল'ৰা ছোৱালী আৰু কি কৰিবি সেয়া আছিলা যদি ভিডিঅ'টো ভাল লাগে আৰু ছাবস্ক্ৰাইব চেনেলটো সাবস্ক্রাইব করে দো দে কই দে উই নেব সাবস্ক্রাইব তো যদি ভিডিওটো ভাল লাগিল লাইক কৰিব কমেন্ট কৰিব আৰু লগতে সাবস্ক্রাইব কৰিব না পাৰিব কি লিংকে বেলটো বজাই দিব হ্যাঁ মাইনি ভাল লাগে ঢংগে
So guys, finally dia ami mam kham mane bhat kham dia. Aru ami pura bahirot borokhon boi ase aru sati loi bhat khabo olaiso dia ami. Ei to hoise sati aru ifile khaju hoy ase ama. To phatkira khailo. Aru To bondhu hokol ami finally bhat khabo loi dia ready holo. Ya sok apnalage okol mangkho hini mane mangkho hini dikhise okol. Dal khini nai karon dal khini pura hei hoi gol. Pani pani hoi gose. Pani bane bane se karon dali komi gol so manu bohut hobo bole hoisil aro dali hekane kom hol mane manu beshi hobo bole so nukulao bole so kibhabe pani beshi ke diya goisil dali khini dali na hol to mangho bhaji ne khabo logia ase to bhat kida khailo ami sar hok guys sathi lole khaisu ami sau Guys, apalagi dikhisile pertama, kami hari ini hasilu, mangko chicken bhaji ini hasilu, kami bhat, to idea sah, hari ini dalih ini sah, karena kami pani ini pelah dulu, think dulu, tapi so, mana dalih ini dia ulai sila dalih ini bhal, to, kekode bhal lagi, kaya, mana dalih ini, pani ini pelah dia gula dalih, tapi so main dalih ini ulai sese, to tidak bhal lagi sese kaya. So guys, finally bhat sar khaya gol. Aru eta ghor loi ahi asu. To jodi video tu bhal lagil, like koribo, comment koribo, aru logote subscribe koribo na paribo. To ajile video tu imanote samapto korilo. Aru bye bye.